नमस्कार प्रिय बन्धुसকল গৰকে স্বাগতম জনাই আৰম্ভ কৰিছো আজি ভিডিঅ' ৱেলকাম বেক টু মাই চেনেল আজি বহুত দিনৰ মূৰত এয়া ভিডিঅ' ব্লগছ বনাইছো মই বৰ্তমান উপস্থিত আছো ঢকুৱাখানাত স্থিত এখন শিৱ মন্দিৰ এয়া শিৱ মন্দিৰ আপোনালোকে দেখিবলৈ পাইছে এই শিৱ মন্দিৰৰ শিৱৰাত্ৰিৰ দিনা উপস্থিত আছো যথেষ্ট মানুহৰ সমাগম ঘটিছে ইয়াৰ পৰিৱেশ আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছো ভিডিঅ'ৰ জৰিয়তে এয়া কাষতে আছে ঢকুৱাখানাৰ আহোমসকলৰ মেধামেধি যিটো ক্ষেত্ৰ এই মেধামেধি ক্ষেত্ৰ আছে কাষতে আছে ঢকুৱাখানা জনজাতি কৃষ্টি বিকাশ কেন্দ্ৰ ঢকুৱাখানাৰ চাৰিআলিৰ পৰা 100 কিলোমিটাৰ ভিতৰত আছে এয়া শিৱ মন্দিৰ আপোনালোকক দেখিবলৈ পাইছে যথেষ্ট শিৱ ভক্তসকলে এই মন্দিৰত উপস্থিত আছে অকলে আহিছে নেকি অকলে আহিছে অঁ বাইদেউ আহিছে অঁ অঁ বাইদেউ আজিৰ ভিডিঅ'খিনি লাগিলে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যদি ভাল পাইছে তেনেকৈ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব পাৰিব